A very warm welcome to all of you in my class. I am your English teacher Salma Akhtar from Masti LP School under Pup Nalbari Educational Block. Today I am going to tell you a very interesting story. Yes, the story is about a greedy dog. One day a dog found a piece of meat. Edinahon eta kukure etukura mangkho pale. He took it and began to cross a stream. Kukurtue he mangkho tukura lole aro eta hrod par koribole thorile. He looked down. He dolor phale sale. He saw another a dog with a piece of meat in the water. Kukurtue onno ekti kukura pani dekhile je he onno kukurtue etukura mangkho loi goi ase. He wanted to have the piece of meat from the other dog. কুকুরটুয়ে হে অন্য কুকুরটুর পৰা হে মাংখ টুকুৰাও লবলৈ বিচাৰিলে তার লোভ লাগিল এটুকুৰা মাংখটো টাৰটাৰ আছে ভাবিলে এই আৰু এটুকুৰা যদি মই মাংখ পালো হয় হে অন্য কুকুরটুত মাংখ টুকুৰাও হি লবলৈ চেষ্টা কৰিলে হি ওপেনড হিজ মাউথ টু গেট ইট কুকুরটুয়ে মুখখন মেলিলে হে অন্য কুকুরটুৰ পৰা মাংখ পিস লবলৈ হিজ পিস অফ মিট ফেল ইনটু দা ওয়াটাৰ হি মুখখন মেলাৰ লগে লগে মাংখ টুকুৰা পানীত সৰি পৰিল হি আণ্ডাৰষ্টুড হোৱাট হেড হেপেণ্ড হি অনুতপ্ত হ'ল যে তাৰ হতেনো কি হ'ল হি হেড মেড এ মিষ্টেক হি গম পালে যে তাৰ ভুল হৈছিল হি ফেল ভেৰি ছেড এণ্ড ৱাক এৱে হি অতি দুখ মনেৰে তাৰ পৰা উভতি আহিল ছাত্ৰ ছাত্ৰীসকল আমি পাঠটোৰ পৰা এইটোৱে শিকিলোঁ যে অতিমাত্ৰা লোভ বেয়া কুকুৰটোৱে অতিমাত্ৰা লোভ কৰিছিল বাবে আজি সি নিজৰ মাংখ টুকুৰাও হেৰুৱাবলগীয়া হ'ল এক্টিভিটিজ নাম্বাৰ 1A হু ফাউণ্ড এ পিচ অফ মিট কোনে মাংখ এটুকুৰা বিচাৰি পাইছিল এনচাৰ এ ডগ ফাউণ্ড এ পিচ অফ মিট এটা কুকুৰে এটুকুৰা মাংখ বিচাৰি পাইছিল নাম্বাৰ বি হি টুক ইট এণ্ড বিগেন টু ক্ৰছ এ ষ্ট্ৰীম হোৱাট ডিড হি টেক সি এইটো বুটলি লয় আৰু হ্ৰদটো পাৰ হ'বলৈ লয় সি কি বুটলি লৈছিল এনচাৰ He took a piece of meat. He etukura mangkho butoli loisil. Number C. What was he crossing? He ki par hoboloi loisil. Answer. He was crossing a stream. He eta rod par hoboloi loisil. Number D. Where did the dog see the other dog? Kukurtue onno kukurtik kot dekhisil. The dog saw the other dog in the water. Kukurtue onno kukurtik panit dekhisil. নম্বৰ ই হোৱাই ডিড দ্য ডগ অপেন হিজ মাউথ কুকুৰটোৱে মুখখন কিয় মেলিছিল এনচাৰ দ্য ডগ অপেন হিজ মাউথ টু গেট দ্য পিচ অফ মিট কুকুৰটোৱে মাংখ টুকুৰা পাবলৈ মুখখন মেলিছিল নম্বৰ এফ হোৱাট হেপেন টু দ্য পিচ অফ মিট মাংখ টুকুৰা কি হৈছিল এনচাৰ দ্য পিচ অফ মিট ফেল ইনটু দ্য ৱাটাৰ মাংখ টুকুৰা পানীত পৰি গৈছিল নম্বৰ জি হাউ ডিড দ্য ডগ ফিল কুকুৰটোৱে কি অনুভৱ কৰিছিল এনচাৰ দ্য ডগ ফেল্ড ভেৰি ছেড কুকুৰটোৱে বৰ দুখ অনুভৱ কৰিছিল এক্টিভিটিজ নম্বৰ টু হোৱাট উইল ইউ ডু ইফ ইউ গেট এ বাৰ অফ চকলেট পুট এ টিক অৰ ক্ৰছ ফৰ ইয়'ৰ এনচাৰ প্ৰশ্নটো দিছে ধৰি লোৱা তুমি যদি এমুঠি চকলেট পোৱা চকলেটবোৰ কি কৰিবা শুদ্ধ উত্তৰটোত ৰাইট চিন দিব দিছে I will share it with my friends. I won't share it with my friends. নিশ্চয় আমি ভাগ বতৰা কৰি খাম সেইবাবে এক নম্বৰটোত ৰাইট চিন হৈছে হাউ ডু ইউ ফিল ৱেন ইউ শ্বেয়াৰ চামথিং উইথ ফ্ৰেণ্ডছ আই ফিল হেপি আই ডোণ্ট ফিল হেপি আমি ভাগ বতৰুৱা কৰিলে মনত সন্তুষ্টি লাভ কৰোঁ আনন্দ লাভ কৰোঁ সেইবাবে এইটোত ৰাইট চিন হ'ব নেক্সট হাউ ডু ইউ ফিল ৱেন ইউৰ ব্ৰাদাৰ অ' ছিষ্টাৰ ডজ নট শ্বেয়াৰ এ টয় উইথ ইউ আই ফিল ভেৰি হেপি আই ডোণ্ট ফিল হেপি উত্তৰটো হ'ব আই ডোণ্ট ফিল হেপি নাও এক্টিভিটিজ নাম্বাৰ 4 লেটছ নো এবাউট বনু এণ্ড হাৰ পেটছ এতিয়া আমি বনু নামৰ ছোৱালী এজনীৰ ষ্টৰি এটা পঢ়িম তাইৰ পোহনীয়া কিছুমান জন্তু আছে মই আৰম্ভ কৰিছোঁ বনু ইজ এ 6 ইয়াৰ্ছ গল বনু ছবছৰীয়া ছোৱালী চি ইজ এ চুইট লিটিল গাৰ্ল তাই একেবাৰে বৰ মৰম লগা সৰু ছোৱালী হাৰ হেয়াৰ ইজ লং এণ্ড ব্লেক তাইৰ চুলিখিনিৰ ক'লা আৰু দীঘল চি লাভছ এনিমেলছ তাইৰ জন্তু ভাল পায় চি হেজ টু পেটছ তাইৰ পোহনীয়া দুটা জন্তু আছে
She has a pet dog. Tarada pohone kukur ase. Tommy is her pet dog. Tar pohone kukur tu naam hol Tommy. It likes to play with a ball. Tommy e baller hote khelibole bhal pay. She has a pet rabbit. Tarada pohonia khoha bohu ase. It eats carrots. Khoha bohu tu e gajor khay. Activities number 5. The following sentences tell us about Bono and her dog. Choose the correct word from the box to complete each sentence. One is done for you. Dog eat animals, seeks her, see. Sari number activities ot ami Bonu aru Bonur pohonia kukurtur bikhoye paisilo. Hei hini ruporote bhitti kuri, yate ketaman khali thai pur kuri bole dise. Number A, Bonu is 10 years old. Bonu is 6 years old. Bonu 6 bosor. Number B, Dash is a sweet little girl. Bonu ji hetu egora ki swali hoy, hei babe yat C bebohar bo. C means tie. Number C, Dash hair is long and black. Khali thai ase, sulibur kola aru dighol. Her means tie. Tie sulibur dighol aru kola. Number D, she loves Dash. Tie bhal pai Dash. She loves animals. Animals mane jontu. Bonu e jontu bhal pai. Bonu has a pet Dash. Bonu reta pohonia Dash ase. Bonu reta pohonia kukur ase. Kukur or ingrazi dog dios a dog. Number F, Dash likes to play with a ball. Bhal pai ball etar hote heli bole. Eat hobo it eat. Eat tue khusai se bonur kukur pohonia kukur tur bikhoye. Sixth number activities, write about yourself. Number A, my name is Dash. Yat tumaloke nijor naam tu likhiba. Number B, I am Dash years old. Tumar boyok tu kiman? Yat likhiba mur boyok. Tumalokor jodi 5 hoy 5 likhiba, tumalokor jodi 6 hoy 6 likhiba. Number C, I am a little girl or boy. Tumi jodi lora hoy lora bore likhiba I am a little boy, B-O-Y, boy. Aru swale bore likhiba, I am a little girl, Z-I-R-L, girl. Activities number 7, choose the words from the box and say where Tommy's ball is. Tinita sobi dise tolot, Tommy's ball tu kot ase, sobi se khali thai pur kori bole bibo. The ball is dash the box. আমি ছবিখনত দেখিবলৈ পাইছোঁ এটা বাকচৰ ভিতৰত এটা বল আছে ভিতৰ শব্দটোক বুজাবলৈ ইংলিছত আমি ইন ব্যৱহাৰ কৰিম দ্য বল ইজ ইন দ্য বক্স ছেকেণ্ড নম্বৰ দ্য বল ইজ ডেচ দ্য টেবল ছবিখনত দেখিবলৈ পাইছোঁ বলটো মেজখনৰ তলত আছে সেইবাবে ইয়াত তল বুজোৱা শব্দটো ইংৰাজীত আণ্ডাৰ ব্যৱহাৰ কৰিব লাগিব তেতিয়া চেণ্টেঞ্চটো হ'ব এনেকুৱা ধৰণৰ দ্য বল ইজ আণ্ডাৰ দ্য টেবল দ্য বল ইজ ডেচ দ্য টেবল তৃতীয় নম্বৰ ছবিখনত দেখিবলৈ পাইছোঁ বলটো মেজখনৰ ওপৰত আছে ওপৰ শব্দটো বুজাবলৈ অন ব্যৱহাৰ কৰিম দ্য বল ইজ অন দ্য টেবল এক্টিভিটিজ নম্বৰ 8 লেটছ মেক মেনি বাই এডিং এছ ওৱান মেনি কোনো এটা শব্দত পিছফালে যদি আমি এছ নাইবা ই এছ যোগ কৰোঁ তেতিয়া সেইটো বহুবচনক বুজায় মেনি বুজায় মেনি মিনছ এটা এটাতকৈ বেছি দুটা বা তাতকৈ বেছি সেইটোক আমি মেনি বুজাওঁ ইয়াত আমি দেখিছোঁ ডাক তাৰ ওচৰতে এটা হাঁহৰ ছবি আছে ইয়াত এটা ডাক খুচাইছে সেইবাবে ডাক ডি ইউ চি কে ডাক হৈছে তাৰ অপজিটত আছে তিনিটা ডাক দেয়াৰ আৰ থ্ৰী ডাকস তিনিটা হাঁহ আছে ডাকৰ পিছত এছ এটা যোগ হৈছে এইটো আমাৰ বহু বচনক বুজায় ঠিক তেনেদৰে গাৰ্ল এজনী ছোৱালী গাৰ্লছ এজনীতকৈ বেছি ছোৱালী আছে ইয়াত দুটা দুজনী ছোৱালী আছে ব্ৰিক এটা ইটা ব্ৰিকছ কেইবাটাও ইটা ছবিখনত চাৰিটা ইটা দিছে এটাতকৈ বেছি আছে সেইবাবে ব্ৰিকৰ পিছফালে এটা এছ যোগ হৈছে হাউচ এটা ঘৰ হাউচেছ দুটা ঘৰ আছে হাউচৰ পিছফালে এছ যোগ হৈছে ফ্লাৱাৰ এটা ফুল ফ্লাৱাৰছ বহুতকেইটা ফুল পাঁচটা ফুল আছে বহু বচনত আছে মেনি বুজাইছে সেইবাবে ফ্লাৱাৰ পিছফালে এছ শব্দটো এছ লেটাৰটো যোগ হৈছে কেৰট এটা গাজৰ কেৰটছ এটাতকৈ বেছি গাজৰ আছে তিনিটা গাজৰ আছে কেৰটৰ শব্দটোৰ পিছফালে এছ যোগ হৈছে নাম্বাৰ 9 থিংক এণ্ড ছে আই ছে মু মু আই হেভ হৰ্ণচ আই ইট গ্ৰাছ আই গিভ মিল্ক হু এম আই এটা বস্তুৰ নাম প্ৰাণীৰ নাম
প্ৰাণীটোৱে মু মু বুলি কয়। আই হেভ হৰ্ণছ, প্ৰাণীটোৰ শিং আছে। আই ইট গ্ৰাছ, মই গ্ৰাছ খাওঁ মানে ঘাঁহ খাওঁ। আই গিভ মিল্ক, মই গাখীৰ দিওঁ। হু এম আই, মই কোন কোৱাচোন বাৰু। য়েছ, আই এম এ কাউ। ইয়াত এম পিম্পিন নামৰ এটি ধুনীয়া গীত দিছে, মই গীতটি গাই দিছোঁ। Hello, I am Pimpin. I am little bird. I can sing songs. I can fly in the sky. I can also dance. This is my beak. These are my wings. I have two wings. There are my feet, but I have no shoes. I have two small eyes. My eyes are black. I like to eat apples and bananas. 11 number activities, write 4 letter words with letters from the grid. You can use a letter more than once. Tolor jalikhonot ingrajer kisuman borno dise aru usorot ketaman sobi dise. Sobi ketar sahayot ami khali thaibur puron korim. Sobi khonot dekhibole paisu yat eta ball ase, eta sorai ase, suli komani ase, bhori ase, swali ejoni ase, gos eta ase, singho eta ase aru ভেকুলী মাছ, এইকেইটাও আমি ছবি দেখিবলৈ পাইছোঁ। খালী ঠাইখিনি পূৰণ কৰি দিছোঁ, বলৰ পৰা আৰম্ভ কৰিছোঁ, বি এ ডাবল এল বল। জালিখনত আমি বিটো বি বৰ্ণটো পাইছোঁ, এ বৰ্ণটো পাইছোঁ আৰু এল বৰ্ণটো পাইছোঁ। এলটো আমি ইয়াত দুবাৰ ব্যৱহাৰ কৰিছোঁ, বি এ ডাবল এল বল। এফ আই এছ এইচ ফিচ মাছ, এফ আৰ অ' জি ফ্ৰগ ভেকুলী, এল আই অ' এন লাইন সিংহ, টি আৰ ডাবল ই ট্ৰী গছ, জি আই আৰ এল গাৰ্ল ছোৱালী, এফ ডাবল অ' টি ফুট ধৰি, এইচ এ আই আৰ হেয়াৰ চুলি, বি আই আৰ ডি বাৰ্ড চৰাই। ইয়াতে যদি আমি চাওঁ প্ৰত্যেকটো শব্দতে ইংৰাজীৰ চাৰিটাকৈ বৰ্ণ ব্যৱহাৰ হৈছে। এনেকুৱা ধৰণৰ আৰু কিছুমান শব্দ পাবা তোমালোকে, সেইকেইটা নিজে বিচাৰি উলিয়াবলৈ চেষ্টা কৰিবা। এক্টিভিটিজ নম্বৰ 12, স্পট দ্য ডিফাৰেঞ্চ। 12 নম্বৰ এক্টিভিটিজত দুখন আমাৰ ফটো দিছে আৰু ফটো দুখনৰ মাজৰ পাৰ্থক্যটো নিৰ্ণয় কৰিব দিছে। এই নম্বৰ পিকচাৰখনত আমি দেখিবলৈ পাইছোঁ, ইট ইজ এ পিকচাৰ অফ ক্লাউডি ডে, ডিয়াৰ ইজ এ গাৰ্ল ষ্টেণ্ডিং, ডিয়াৰ আৰ টু ককনাট ট্ৰিজ, ডিয়াৰ ইজ এ বিগ ট্ৰী, ডিয়াৰ ইজ এ ৰিভাৰ, ডিয়াৰ আৰ চাম ফ্লাৱাৰ্ছ ব্লুমিং। অন দ্য আনাদাৰ হেণ্ড, অন দ্য আদাৰ পিকচাৰ we can see that it is a picture of sunny day. On the other hand, we can see that it is a picture of a cloudy day. A girl is standing. A dog is playing with a ball. There are some houses. There are some big trees. There are some coconut trees. There is a river. There are some flowers blooming. ছাত্ৰ ছাত্ৰীসকল, তোমালোকে পাৰ্থক্যটো নিৰ্ণয় কৰিব পাৰিছানে? ছাত্ৰ ছাত্ৰীসকল, এই নম্বৰ ফটোটোত দেখিবলৈ পাইছোঁ ইয়াত এজোপা ডাঙৰ গছ আছে, দুজোপা নাৰিকলৰ গছ আছে, ছোৱালী এজনীয়ে থিয় হৈ আছে, ইয়াত নৈ এখন বৈ গৈছে, নৈত কিছুমান ফুল ফুলি আছে। অন্য বি নম্বৰ পিকচাৰখনত আমি দেখিবলৈ পাইছোঁ যে ঠিক তেনেদৰে ছোৱালী এজনী আছে, গছ ইয়াত এজোপা আৰু এড হৈছে, নতুনকৈ সংযুক্ত হৈছে, দুটা ঘৰ নতুনকৈ সংযুক্ত হৈছে, ইয়াত সূৰ্য এটা নতুনকৈ সংযুক্ত হৈছে আৰু কুকুৰ এটাই বল এটাৰ সৈতে খেলি আছে। ঠিক তেনেদৰে এই নম্বৰ ফটোখনৰ দৰে নৈ এখন বৈ গৈছে বি নম্বৰ ফটোখনতো, আৰু নৈখনৰ পাৰত কিছুমান ফুল ফুলি আছে। দুইখন ফটোৰ মাজত পাৰ্থক্য এইখিনিয়ে। সো ডিয়াৰ ষ্টুডেণ্ট, এতিয়া আহিছোঁ হোমৱৰ্কৰ ফালে। হোমৱৰ্কত মই তোমালোকক কুৱেশ্যন নম্বৰ 3, কুৱেশ্যন নম্বৰ 15 এণ্ড কুৱেশ্যন নম্বৰ 16 এই তিনিটা প্ৰশ্ন দিছোঁ। আশা কৰোঁ তোমালোকে মোৰ আজিৰ পাঠটিৰ পৰা কিছু হ'লেও শিকিব পাৰিছা। তেনেহ'লে পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই ছালমা আখতাৰে আজি পাঠটিৰ পৰা বিদায় লৈছোঁ। থেংক ইউ।